পুনর্ভগ্ন কণা বুরে কন্দুয়াই জি আসিল হে পাবুকু তাজি সুনহেরাই আবেগরে বান্ধু জীবনু আজি বরহায় অজুহাত হাহিরু কতুনায় যদি রয় আকাশরে কোনতে মইটো শুনিছিলোঁ আজি আপোনাক চাবলৈ ল'ৰা আহিছে। ৰশ্মি, আমি গৈ থাকোঁ বোলা। ৰ'বাচোন, শুনিছোঁ আপোনাৰ ঘৰত বিয়াৰ যা যোগাৰ চলিছে। আপুনি মোৰ ওপৰত বিশ্বাস ৰাখক, এইখন অতি সুন্দৰ বিয়া হ'ব। আপোনাৰ ওচৰ চুবুৰীয়াই আপোনাক হিংসা কৰিবলৈ ল'ব। কি কৰোঁ বাৰু এতিয়া? মোৰ গাড়ীতে হস্পিটেললৈকে লৈ যাওঁ বোলক। নালাগে, প্লিজ। তুমি মনে মনে থাকাচোন, বলা ধৰাচোন প্ৰীতি। হেৰা, শুনাচোন। কি হ'ল? মই এটা কথা ভাবিছো, বুইছা? কি কথা? লৰাৰ বিয়া পাতিব খুজিছে নেকি? বিয়া পাতিবা? আমাৰ ইয়াত হাৰ্ডৱেৰৰ দোকান এখনকে খুলি দিওঁ নেকি? হাৰ্ডৱেৰ দোকান? কি জানো হেৰা, ইমান দিনে সি যি বিচাৰিছিল সেইমতেই কৰিলে। এতিয়া মোৰ মতে কৰিব লাগিব, ঘৰত এনে বুজা হৈ থাকিলেই নহ'ব নহয়। নহয় মানে হাৰ্ডৱেৰ দোকান দিয়াতকৈ এইবাৰ তাক ষ্টুডিঅ' এটাকে খুলি দিব নোৱাৰিনে? নালাগে, তাতকৈ এডাল লোহাৰ হাতুৰি আনি দিয়া, মোৰ মূৰত মাৰি দুফাল কৰি দিয়ক। মোৰ শেষ কথা, সি মোৰ কথা মানি লওক আৰু মোৰ মতে চলক, নহ'লে এনেই ঘৰত ইঘিল তিঘিল কৰি খাবলৈ নাপাব। কিন্তু কৈ দিবা তাক। গৈছো ৰ। আপুনি ইমান চিন্তা নকৰিবচোন, ইহঁত দুটাও লগত আছে নহয়। নাই নাই, মই সেইটো কথাত চিন্তা কৰা নাই। হাজাৰ হ'লেও আপুনি মাক যিহেতু বুজি পাব। মোৰে ডাঙৰ ছোৱালীজনীক লৈহে বৰ চিন্তা হৈছে। ল'ৰা ছোৱালীৰ কাৰণে মাক দেউতাকৰ চিন্তা থাকিবই, আমাৰ হ'বলা নাই। আচলতে এইকেইদিন মোৰ মনটোহে বৰ বেয়া। এই মানে প্ৰীতিৰো বিয়াখন ঠিক হ'ল, ডাঙৰজনী থাকোঁতে। মই বুজিছোঁ, কিন্তু মানুহৰ ভাগ্য বুলিও কথা এটা আছে নহয়। আৰু ৰেখাটো একো বেয়া ছোৱালী নহয় নহয়। চাব, এদিন তাই হয়তো প্ৰীতিতকৈ ভাল ঘৰ এখনহে পাব। জানো, মোৰ অকল তাইক লৈয়ে চিন্তা। প্ৰীতি, মই বুজি পাইছোঁ তোমাৰ বাৰ এতিয়া আকস্মিক দুৰ্ঘটনা হোৱাৰ বাবে তোমাৰ মনটো বেয়া লাগি আছে। কিন্তু তুমি মোৰ সৈতে আজি এষাৰো ভালকৈ কথা পতা নাই কিয়? তোমাৰ সৈতে মোৰ কিছু কথা পাতিবলগীয়া আছে। কি? ইয়াত সেই কথা পতাৰ উপযুক্ত পৰিৱেশ নাই। তুমি বাৰু মোক কিবা কথাত বেয়া পাই আছা নেকি? চোৱা, তোমাৰ আৰু মোৰ মাজত সামাজিকভাৱে এটা ৰিলেশ্যন গ্ৰ' কৰিছে। তেনেস্থলত মানুহৰ মনটো বহুত বেলেগ। তুমি বাৰু মোক তোমাৰ কাষৰ পৰা আঁতৰ কৰি দিব বিচাৰিছা নেকি? মই? তুমি মোৰ লগত সুখীতো? কি কথা কোৱা প্ৰীতি, আই এম চ' হেপ্পী উইথ ইউ। প্লিজ মুডটো অফ কৰি নাথাকিবা। তুমি বাক প্ৰয়োজনতকৈ বেছি ইম্পৰ্টেণ্ট দিয়া নাইনে? আৰে সেয়া মই কৰিছোঁ কাৰণ তেওঁ মোৰ প্ৰেয়সী, মোৰ বাগদত্তাৰ বায়েক। আশা কৰোঁ সেয়াই হওক। কি হ'ল ৰেখা, ইয়াত এনেকৈ বহি আছা যে? আণ্টিহঁত ভিতৰত কিবা কামত ব্যস্ত হৈ আছে নেকি? মায়ে মোক আজি একো কামেই কৰিব দিয়া নাই, সেইকাৰণে এনেকৈ বহি আছোঁ। পিছে আপুনি ইমান ৰাতিখন বাহিৰত যে? কিনো ক'ম আৰু,
ঘৰখনৰ দেউতাৰ কথাবিলাক শুনি থাকিব লাগে। ওচৰতে বন্ধু এজনৰ ষ্টুডিঅ' এটা আছে, তাতে গৈ অলপ আড্ডা মাৰিলোঁ। আংকেলে এনেই গালি পাৰেনে? তুমিতো জানাই মই সংগীতৰ লগত জড়িত থকাটো দেউতাই একেবাৰে নিবিচাৰে, আৰু মই সংগীত এৰিব নোৱাৰোঁ, গতিকে গালিটো শুনিবই লাগিব। আপুনি এটা কাম নকৰে কিয়? কি কাম? আপুনি সংগীতত ভালকৈ মন দি নালাগে কিয়? একমাত্ৰ তুমিয়ে যে মোক এই কথাটোত ছাপোৰ্ট কৰা জানা। মইতো আগতেও কৈছোঁ আপুনি এনেকে থাকিলে নহ'ব, কষ্ট কৰক, দৰকাৰ হ'লে বাহিৰলৈ যাওক, অলপতো যুঁজিবই লাগিব। মোলৈ দেখা নাই যুঁজি যুঁজি কপাল ফালি পেলাইছোঁ। তুমি মানা নে নামানা মই নাজানো, কিন্তু মোৰ এনেকুৱা অনুভৱ হয় যেন তোমাৰ আৰু মোৰ মাজত এটা ভাল বন্ধুত্ব আছে। সেইকাৰণেতো মই আপোনাক গালি দিব পাৰোঁ, উপদেশ দিব পাৰোঁ, আৰু ভাল বন্ধু নোহোৱা হ'লে আপুনি জানো মোক হস্পিটেললৈ লৈ গ'লহেঁতেন। এটা কথা কি জানা, মোৰ এনেকুৱা ফিল হয় যেন মই তোমাক আনতকৈ অলপ হ'লেও বেছি বুজি পাওঁ। হয় নেকি? তুমি কি লুকুৱাব বিচাৰিছা মই ধৰিব পাৰিছোঁ ৰেখা। হেৰি নহয়, আপুনি সংগীত কিয় কৰিলে? পুলিচ হ'ব লাগিছিল। আনৰ মন খুচৰিবলৈ বাদ দিয়ক, বুজিছে? সাধনা কৰক, দৰকাৰ হ'লে মুম্বাইলৈ যাওক। শুনিছোঁ তাত যিবোৰ ডাঙৰ ডাঙৰ ছিংগাৰ আছে বহুত তলৰ পৰা কষ্ট কৰি সিমানখিনি আগবাঢ়িব পাৰিছে। আপুনিও পাৰিব, প্ৰয়োজন হ'লে ষ্টেচনত পৰি থাকক, তিনিদিন লঘোণে থাকক, কিন্তু সাধনা কৰক। তোমাৰ কথাবিলাক শুনিলে মনটোত জোৰ পোৱা যায়। আপোনাৰ ফোনত বাৰু ৰেকৰ্ড কৰিব পৰা ব্যৱস্থা আছে নেকি? কিয় সুধিলা? নহয় মানে মই কথাবিলাক আকৌ এবাৰ কৈ দিলোহেঁতেন, আপুনি ৰেকৰ্ড কৰিলেহেঁতেন, তাৰপিছত ৰাতিপুৱা খালী পেটত এপালি আৰু ৰাতি খাই উঠি এপালি। ঔষধৰ কাম কৰিব, বুজিলে? মনত ৰেগুলাৰ বল পাব। হেৰি নহয়, দেৰি হ'ল, মনত আৰু বল বান্ধি থাকিব নালাগে নেকি? নহয় মানে আংকেলে যদি ৰাতিখন বাৰান্দাত ডাংকাটিজনীৰ লগত মনত বল বান্ধি থকা দেখে বেন বজাই দিব। সৰি। আরে সরি কব লগা কৈ বেয়া পোৱা নাই নহয়, আৰু সিদিনাও মই বহুত বেয়াকে কলো, বেয়া পাই নাথাকিব। বেয়া পালে জানো তোমাক মাতো। বুঝিছো, এনে কলো আৰু। গুড নাইট। শুনক, মোর কথা ভাবি ভাবি হব। নহয় মানে মই দি পঠোৱা ঔষধ ৰাতিপুৱা খালী পেটত এপালি আৰু ৰাতি খাই উঠি এপালি। ছাৰ, এই ফাইলটো ফচি থকাৰ কাৰণে আমাৰ বহুত লছ হৈ আছে। এটা সামান্য কেৰাণীয়ে দেৱলন কাকতিৰ ইমান টকাৰ বিলখন ফচাই ৰাখিব পাৰে? ছাৰ, ৰাজচাৰে যিখিনি পাৰিলেতো কৰিলে, আপুনিও কথা পাতি চালে, তাৰ পিছতো একো ফল ধৰা নাই। তাক মই এটা লাষ্ট চান্স দিছোঁ। কাক? সেই বুঢ়াটোক? তাৰ বৰ সত্যবাদী তেজ আছে, গোটেইটো মহাত্মা হ'ব খোজে। মই তাক এতিয়ালৈকে সহ্য কৰি আছোঁ কাৰণ মোৰ নেক্সট ইলেকশ্যনত টিকটৰ কথা আছে। তমলৈ কেয়াৰ নকৰে? হয় ছাৰ, তেওঁৰ এটা বৰ ভাল নাম আছে, তেওঁ নিজৰ প্ৰিন্সিপাল সদায় বজাই ৰাখে। ঐ, আপোনাক দৰমহা তেওঁ দিছে নে আমাৰ পৰা লৈছে? নাই ছাৰ, মই জাষ্ট কথাটোহে কৈছিলোঁ। নক'ব, যাওক নিজৰ কাম কৰকৈ। তুমি এতিয়া যোৱা, মই পিছত অফিচলৈ যাম। ঠিক আছে ছাৰ, আহিছোঁ। আহোঁ ছাৰ। এইবাৰ চাই লওঁ, বুজিছ, তেওঁৰ ঘৰত বিয়া। আজিকালি গুৱাহাটীত বিয়া এখন পাতিবলৈ যিমান টকাৰ প্ৰয়োজন হয়, তেওঁ চিধা ৰাস্তাত থাকি চাগে সিমানখিনি টকা যোগাৰ কৰিব পৰা নাই। তাতে ৰাজখোৱা হ'ল আমাৰ মানুহ। এইবাৰ বুঢ়াই টোপ গিলিব যেন লাগিছে। বাপেক পুতেক এতিয়াও ইয়াতে বহি কথা পাতিয়ে আছে। কিয়, তোমাৰ কিবা প্ৰগ্ৰেম আছিল নেকি? আপুনিহে কৈছিল ক'ৰবালৈ যাব লগা আছিল বুলি। সেইটো প্ৰগ্ৰেম কেঞ্চেল কৰিলোঁ, মিনিষ্টাৰ আজি নাই। আচ্ছা, এই জান ক'লৈ গ'ল? আপুনিহে জানিব, মোৰ কথা কিবা শুনেনে? আপুনিয়ে তাইক লাই দি একেবাৰে নষ্ট কৰিলে, যেতিয়াই মন যায় একো নোকোৱাকৈ ওলাই যায়। তাই দেৱানন্দ কাকতিৰ ছোৱালী, তাইৰ ওপৰত মোৰ সম্পূৰ্ণ ভৰসা আছে। হ'ব হ'ব, আহক ভিতৰলৈ আহক, খাব লাগে বুলিও পাহৰিছে চাগে, আহক। ৰাজ,
এটা কাম কর, বুড়ার অফিসলে যা, পুরা 1,00,000 টাকার একটা প্যাকেজ দিয়া বুড়াক, কবি এইটু বিয়ার আগতিয়া উপহার, যদি নলয় লব লবলে বাধ্য, তই মাত্র দিয়া, বাকিবিলাক কথা মই পাতিম। ওকে যাম, কিন্তু বুড়ার কথা শুনিলে মোৰ টেমা গরম হয়ে যায়। কেতিয়া কেনেকে কত গরম হব লাগে সেইটো মই তোক কম। নেক্সট ইলেকশনত মই টিকট পাব লাগিব, মনত রাখিবি। আচ্ছা, তুমি যে আজি বৰ ছোৱালীৰ বিয়াৰ কথাত লাগি আছা, মাক জেক মিলি কিবা প্লেনিং কৰা নাইতো? মই একো প্লেন কৰা নাই, কিন্তু তাইহে কৰিছে যেন লাগিছে। তাৰ মানে তাই কাৰোবাৰ প্ৰেমত পৰিছে নেকি? মোৰ তেনেকুৱা যেনেই লাগিছে। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে সেফলন এন্টিসেপ্টিক লিকুইড, চকী অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড। স্যার সাহ চাহ নাখাও? হেৰি নহয় মোহন। ছাৰ মই দেৱে নাই। আৰে, তোমাক আকৌ চাহ আনিবলৈ কোনে ক'লে? ছাৰ মই নিজে আনিলোঁ। চাহ তাহ এইবোৰ বনাবলৈ মোহন আছেই, আৰু তোমাক ইয়াত চাহ বনাবলৈ ৰাখিছে নেকি? খং নকৰিব ছাৰ, প্লিজ, এনেও আপোনাৰ প্ৰেচাৰটো বেছি, এনেকৈ দেখোন খং কৰিলে আপোনাৰ প্ৰেচাৰ হাই হৈ যাব। কেতিয়াবা তোমাৰ কাৰণেহে মোৰ প্ৰেচাৰ হাই হ'ব। নহয় ছাৰ, আচলতে মোৰ নিজৰ কামখিনি কৰাৰ উপৰিও আপোনাক সুশ্ৰূষা কৰিবলৈ পালেহে মোৰ ভাল লাগে ছাৰ। আচলতে আপোনাক মোৰ নিজৰ দেউতাৰ নিচিনা লাগে ছাৰ। হ'ব দিয়া, চাহ কাপ লোৱা আৰু এতিয়া যোৱা। থেংক ইউ ছাৰ। ৰ'ব ৰ'ব, ক'ত যায়? কি? নমস্কাৰ, মোক আপোনাৰ ওচৰলৈ পাপাই পঠিয়াইছিল। ছাৰ এতিয়া ব্যস্ত আছে, বলক। ৰ'বা, টকা পইচাৰে মই ইমান ধনী মানুহ নহয়। জন্মতে কোনেও টকা পইচা লগত লৈ নাহে ন? মোৰ কথাখিনি শুনি লোৱা। আৰে কওক না। তোমাৰ দেউতাৰাই হয়তো গম পাইছে মোৰ দুজনী ছোৱালী, এজনী ছোৱালীৰ বিয়া ঠিক হৈছে, গতিকে আপোনাক বিয়াৰ যা যোগাৰৰ বাবে যথেষ্ট টকা লাগিব। লাগিব, কিন্তু কোনো কিন্তু নাই, আপুনি একেবাৰে টেনচন নল'ব। পাপাই মোক ইয়ালৈ এনেই পঠোৱা নাই। তেন্তে বিয়াৰ বাবে আগতীয়াকৈ এটা সৰু উপহাৰ। আপুনি ভাল মানুহ, ল'বলৈ অসুবিধা পাব জানো, কিন্তু পাপাই এটা কথা বাৰে বাৰে কৈ পঠিয়াইছে যে এইটো তেওঁৰ ফালৰ পৰা বিয়াৰ বাবে এটা সামান্য গিফ্টহে। মোহন, মোহন! ছাৰ, চাহ আনিম নেকি? তুমি মোহন নেকি? নহয় ছাৰ, মোহন মানে অলপ বাহিৰলৈ গৈছো, দৰকাৰ হ'লে সি চাহ দিবলৈ কৈ থৈ গৈছো। মই চাহ নাখাওঁ, পাপাই আপোনাৰ লগত পিছত কথা পাতিব, আমি আহোঁ। ৰ'বা, এইবোৰ ইয়াৰ পৰা উঠাই লৈ যোৱা, মোক তোমালোকৰ উপহাৰে কিনিবলৈ চেষ্টা নকৰিবা। প্ৰয়োজন হ'লে মোৰ ছোৱালীৰ বিয়া এজনো মানুহ নেমাতাকৈ পাতিম। দেৱেন ছাৰ, এইবোৰক ইয়াৰ পৰা ওলাই যাবলৈ কোৱা। আহক চাওঁ। কাঠ হাত নিদিবি, এই বল। আরে, সেইটো কাম সোনকালে আৰম্ভ কৰিব লাগিব, আমাৰ ফালৰ পৰা কামটো আৰম্ভ হৈছে বুলিয়ে ধৰক, আৰু সেইটো কথা লৈ আপুনি ইমান টেনচন ল'ব নালাগে। হয় হয়, অ'কে অ'কে, বাই। আপোনাক যে জানৰ কথাটো কৈছিলোঁ, কি ভাবিলে? ইয়াত ভাবিবলৈ কিটো আছে? প্ৰথমে তাই বিয়া হ'বলৈ মন কৰিব লাগিব, আৰু তাই যদি মন কৰে মই ভাল সম্ভ্ৰান্ত ঘৰৰ ল'ৰাৰ লাইন লগাই দিব পাৰোঁ।
আপুনি অনাবোৰ তাই পছন্দ কৰিবও লাগিব। তাৰমানে তুমি ছোৱালীৰ সয়ম্বৰ পাতিব খুজিছা নেকি? নাই, আপুনি কোৱাৰ কাৰণেহে কৈছো। আৰু সয়ম্বৰ কৰিলেতো তাই যিজনক পছন্দ কৰিব সেইমতেহে হ'ব, তাৰ ওপৰত আপোনাৰ জোৰ জবৰদস্তিটো নাকাটিব। তুমি ছোৱালীৰ পছন্দ অপছন্দৰ ওপৰত জোৰ দিছা হয়, কিন্তু সয়ম্বৰত ছোৱালীৰ গাৰ্জেন অৰ্থাৎ ৰজাৰ কিছুমান চৰ্তও থাকে, যেনে ধৰা হৰধনু ভঙা, মাছৰ চকুলে কাঁড় মৰা, সেইটো কথা পাহৰিলে নহ'ব। তাৰমানে আপোনাৰ চৰ্ত হ'ব ল'ৰা ধনী মানি টকা পইচা থকা হ'ব লাগিব, নহয় জানো? দেখা যাওকচোন বাৰু। আচ্ছা, তুমি যে আজি বৰ ছোৱালীৰ বিয়াৰ কথাত লাগি আছা, মাক জীয়েক মিলি কিবা প্লেনিং কৰা নাইতো? মই একো প্লেন কৰা নাই, কিন্তু তাইহে কৰিছে যেন লাগিছে। তাৰমানে তাই কাৰোবাৰ প্ৰেমত পৰিছে নেকি? মোৰ তেনেকুৱা যেনেই লাগিছে। আপুনিহে তাইক লাই দিয়ে, বেছি বিশ্বাস কৰে। বাৰু বাদ দিয়া সেইবোৰ কথা, মই জানো যে তুমি সকলোবোৰ কথাই ভালকে জানা। আৰু এটা কথা হয় যে মই তাইক মৰম কৰোঁ, জোখতকৈ বেছি বিশ্বাস কৰোঁ, কিন্তু তাই সকলোবোৰ কথা তোমাক খুলি কয়। ঠিক আছে, মাতা তাইক, ল'ৰাটোক আজি আমাৰ ঘৰলৈ লৈ আহিবলৈ কোৱা। ল'ৰাজন যদি আপোনালোকে বিচৰা ধৰণে ধনী মানি নহয়, তাক কিন্তু অপমান কৰি পঠাব নোৱাৰিব। তাৰমানে সেইটো তোমাৰ চৰ্ত। ঠিক আছে, মাতাচোন বাৰু, তাইক ফোন কৰা। কেতিয়া আহিবলৈ কওঁ বাৰু? আজি এতিয়াই। কি কৰিব কি কৰিব, খুব বেছি মাৰি পেলাব, মাৰক। মই কাকো কেয়াৰ কৰা মানুহ নহয়। সেই গুত্তাকেইটাই তোমাক মাৰিম বুলি কৈছে, মানে তোমাক কোনোবাই কিবা ক'লে মই সহ্য কৰি থাকিব নোৱাৰো নহয়। হ'ব, এতিয়া মৰা হৈ যুঁজিবলৈ যাব নালাগে, ভিতৰলৈ যা। ভালকে থাকা কোনো উপায় ৰাখিব নোখোজা, কি কৰিব কি কৰিব, খুব বেছি মাৰি পেলাব, মাৰক। ঠিকাদাৰ দেৱানন্দ কাকতি, কি তাৰ মানে এটা ফাইল আমাৰ অফিচত ফচি আছে। আৰু ফচি নাথাকিব কিয় হে, যিটো ফাইলত উধৰ পৰা মুধলৈ গোটেইখন খেলি মেলি আজি পুতেকটোক পঠিয়াইছে এসোপামান টকা দি, সেয়া বোলে মোৰ ছোৱালীৰ বিয়াৰ গিফ্ট। এতিয়া মই নিজক বিক্ৰী কৰি মোৰ ছোৱালীৰ বিয়া পাতিব লাগিব। সেইবোৰ দেখোন ভয়েই লাগে। ভয় কৰিবলগীয়া কিটো আছে, কিটো আছে ভয় কৰিবলগীয়া? মই কাৰোৰ দমত এনেকৈ হেৰি পেলোৱা মানুহ নহয়। তার গাত থকা মহাত্মার তেজ মই মুখেরে বাহির করে দিই। কই কি, জিয়েকর বিয়া হেনু এজনো মানুহ নোহোৱাকে হব? তোর জিয়েকক উঠাই লৈ আহো নেকি? এনেই তো এইটো এটা সাধারণ কথা। এই ইলেকশনের ঠান্ডাটোয়ে আমার বিজনেসত লস্টে করিব নেকি পাপা? তুমি কোৱা লোৰাজন মানে এমেই এর আসল ঘর উজনি, ইয়াতে ভাড়া ঘর থাকে, দেউতাকে পিডব্লিউটিত কাম করে। তাক পিছে কাইলৈ জয়েন কৰিব দিছে নহয়, গম পাই নাপায়। মানুহজন হেনু বৰ ভাল, ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ।
আগ বঢ়ালে সেভলন অ্যান্টিসেপটিক লিকুইড চকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড।